की কেতিয়া মু দেরি হব স্নেহা তই কি কৰ মুৰা জি কলেজ জৰ মুদে নাই কি হল দাদা ইমান ধুনিয়া মানুহজনি কোনে ইয়াতে এনেকে পেলাই থৈ গল নিশ্চয় কিবা এটা ৰহস্য আছে আৰু ইমানখিনি সহ্য কৰি সেই নিখাল ঘটনাটো কবনি বিচাৰাতুত আমি বৰ সমস্যাত পৰিছো আজিৰ খণ্ডটি উপভোগ কৰক বিয়লি 2:30 মিনিটত।